স্টুডিওত মই অংশুমান গোস্বামী বৰষুণৰ বাবে বাতিল কৰা হৈছিল বৰহাপুৰৰ ক্ৰিকেট মেচ 40,000+ দৰ্শকে ঘৰমুৱা হৈছিল নিৰাশ মনেৰে এই সকল দৰ্শকক এতিয়া টিকটৰ মূল্য ঘূৰাই দিব এছিয়াৰ তৰফৰ পৰা কেনেদৰে আপোনালোকে টিকটৰ মূল্য ঘূৰাই পাব আমি জনাবলৈ চেষ্টা কৰিছো বৰহাপুৰত খেল চাবলৈ যোৱা দৰ্শকে ঘূৰাই পাবনে ক্ৰিকেটৰ দাম সেয়া প্ৰশ্ন উত্থাপন হৈছিল প্ৰতিগৰাকী দৰ্শকৰ মাজত বৰষুণৰ বাবে নিৰাশ মনেৰে ঘৰলৈ উভতি যাবলগা হৈছিল প্ৰায় 40,000+ দৰ্শক 40,000 দৰ্শকৰে বিখন্ন মনেৰে কালি 11 বজাত ষ্টেডিয়ামৰ পৰা ওলাই গৈছিল ধাৰাসাৰ বৰষুণৰ বাবে বাতিল কৰা হৈছিল কলকাতা নাইট ৰাইডাৰ্ছ বনাম ৰাজস্থান ৰয়েলছৰ এক উত্তেজনাপূৰ্ণ মেচ দুদিনৰ ভিতৰত ঘূৰাই দিয়া হ'ব বৰ্ষা বিঘ্নিত হোৱা খেলৰ টিকটৰ দাম অনলাইনত বুক মাই শ্ব'ত ঘূৰাই দিব টিকটৰ মূল্য যিসকলে অনলাইন টিকেট কৰিছিল তেওঁলোকে বুক মাই শ্ব'তে ৰিফাণ্ড পাব অফলাইনত ক্ৰয় কৰা সকলে কাউণ্টাৰলৈ লৈ যাব লাগিব টিকট আৰু সেই টিকট দেখুৱাব লাগিব অনলাইনত নোলোৱা সকলে বৈধভাৱে টিকট ক্ৰয় কৰা সকলে লাভ কৰিব টিকটৰ মূল্য কিন্তু যিসকলে ব্লেকত টিকট ক্ৰয় কৰিছিল সেইসকলে ঘূৰাই নাপাব দুখৰ খবৰ ব্লেকত টিকট ক্ৰয় কৰা সকলৰ বাবে বৃহৎ লোকচান এছিয়াই ইতিমধ্যে বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে প্ৰতিগৰাকী দৰ্শকক টিকটৰ মূল্য ঘূৰাই দিব ব্লেকত টিকট ক্ৰয় কৰা সকলে এটকাও ঘূৰাই নাপাব টিকটৰ মূল্য কালিৰ দিনটোত এক উত্তেজনাপূৰ্ণ মেচৰ বাবে প্ৰায় বৰ্ষাপুৰা ষ্টেডিয়ামত 40,000 দৰ্শক দেখিবলৈ পোৱা গৈছিল হৰ্ষোল্লাস দেখিবলৈ পোৱা গৈছিল কিন্তু খেল আৰম্ভ হোৱাৰ 1 ঘণ্টাৰ পূৰ্বৰ পৰাই যি বৰষুণ আৰম্ভ হৈছিল সেই বৰষুণৰ প্ৰভাৱত বাৰে বাৰে চেষ্টা কৰিও যেন বৰষুণৰ বাবে বন্ধ কৰিবলগীয়া হৈছিল বৰ্ষাপুৰাৰ ক্ৰিকেট খেলখন এছিয়াৰ তৰফৰ পৰা সকলো ধৰণৰ প্ৰযুক্তিগত ব্যৱস্থা কৰা হৈছিল গ্ৰাউণ্ড কভাৰেৰে আউটফিল্ড পিটছ ঢাকি দিয়াৰ চেষ্টা কৰা হৈছিল আৰু বৰষুণ আঁতৰি যোৱাৰ লগে লগে সম্পূৰ্ণ ষ্টেডিয়ামখনত খেলৰ বাবে উপযোগী কৰি পেলাই সাজু কৰা হৈছিল কিন্তু বৰষুণৰ যি বিধান তাক কোনেও অস্বীকাৰ কৰিব নোৱাৰে প্ৰকৃতিৰ ওচৰত ক্ষীৰ্ণত হ'ল সকলো আৰু যাৰ বাবে নিৰাশ মনেৰে এটা বলো পিটছত নপৰাকৈ এবান্দন পৰিত্যক্ত অৱস্থাত মেচখন বাতিল কৰিব লগা হ'ল আৰু যাৰ ফলত প্ৰায় 40,000 দৰ্শকে ঠাক খাই আছিল সেই বিশেষ ক্ৰিকেট ষ্টেডিয়ামখন কিন্তু এইসকল গ্ৰাহক যিসকলে অনলাইনত বুক মাই শ্ব'ত টিকেট কৰিছে বা অনলাইন বিভিন্ন প্লেটফৰ্মত তেওঁলোকে টিকট কৰিছিল সেইসকলক অনলাইনতে ৰিফাণ্ড কৰা হ'ব বুধবাৰৰ ভিতৰতে সেই প্ৰক্ৰিয়া সম্পন্ন হ'ব এই কথা ইতিমধ্যেই আছাম ক্ৰিকেট এছ'চিয়েশ্যনৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে আৰু যিসকলে কাউণ্টাৰত টিকেট ক্ৰয় কৰিছিল বা যিসকলে সেই বিশেষ কাউণ্টাৰত গৈ টিকেট লাভ কৰাৰ পিছত যি ৰিচিপ্ট বা টিকট লাভ কৰিছিল সেই টিকট গৈ পেলাই কাউণ্টাৰত দেখুৱাব লাগিব আৰু তাৰ অনুপাতে আপোনালোকৰ ধন ঘূৰাই দিব এছিয়াৰ তৰফৰ পৰা এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুধবাৰৰ ভিতৰত এই সিদ্ধান্ত উপনীত হ'ব কাৰ্যকৰী ৰূপত অৰ্থাৎ বুধবাৰৰ ভিতৰত প্ৰতিগৰাকী দৰ্শকক টিকট ঘূৰাই দিয়াৰ চেষ্টা কৰিব কিন্তু ব্লেকত যিসকলে টিকেট ক্ৰয় কৰি আই পি এলৰ উৎসাহ বা আই পি এলৰ উৎসাহ লোৱাৰ চেষ্টা কৰিছিল সেইসকলৰ বাবে দুখৰ খবৰ যিসকলে ব্লেকত টিকেট ক্ৰয় কৰিছিল সেইসকলে এটকাও ধন এছিয়াৰ তৰফৰ পৰা ঘূৰাই নাপাব সেইসকলৰ বাবে এক বৃহৎ লোকচান তাৎপৰ্যপূৰ্ণ যে ভাৰতৰ বিভিন্ন ষ্টেডিয়ামৰ তুলনাত বৰ্তমান অৱস্থাত বৰ্ষাপুৰা ক্ৰিকেট ষ্টেডিয়ামৰ যি প্ৰযুক্তি ব্যৱস্থা সেয়া যথেষ্ট উন্নত কিয়নো কালিৰ দিনটো দেখিবলৈ পোৱা গৈছে যে বৰষুণ হোৱাৰ পিছত বৰষুণ যেতিয়া কমিছিল হাম কাটিছিল তাৰ মাত্ৰ 25-23 মিনিট সময়ৰ ভিতৰতে সম্পূৰ্ণৰূপে সাজু কৰি তোলা হৈছিল টছ কৰি পেলাই ৰাজস্থান ৰয়েলছৰ ক্ৰিকেটাৰ বেটিঙৰ বাবে আগবাঢ়ি আহিছিল কিন্তু পুনৰ বৰষুণ দিছিল তেনেধৰণৰ প্ৰযুক্তি আছে যে বৰষুণ আহিলে অতি কম সময়ৰ ভিতৰতে খেল আৰম্ভ কৰিব পৰা যাব কিন্তু যদিহে ধাৰাসাৰ বৰষুণ দি থাকে সেয়া সম্ভৱ নহয় আৰু যাৰ বাবে কালিৰ দিনটোত প্ৰায় 40,000 দৰ্শকৰ আশাত চেঁচাপানি পৰিছিল আৰু খেলখন বাতিল হৈছিল আৰু যাৰ ফলত প্ৰতিগৰাকী দৰ্শকে বিষণ্ণ মনেৰে তেওঁলোকে ঘৰমুৱা হ'ব লগা হৈছিল এখন উত্তেজনাপূৰ্ণ মেচ আছিল আই পি এলৰ শীৰ্ষ দুটা স্থানত থকা দল KKR ৰাজস্থান ৰয়েলছৰ খেল আছিল আৰু শেষত খেল নোহোৱাৰ বাবে পইণ্ট সমানে সমানে ভগাই লোৱা হৈছিল দুটা দলৰ মাজত আৰু তাৰ বাবে দ্বিতীয় স্থানৰ পৰা তৃতীয় স্থানলৈ অৱনমিত হ'ব লগা হৈছিল ৰাজস্থান ৰয়েলছৰ স্থান আৰু যাক লৈ ক্ৰিকেট অনুৰাগীয়ে এক প্ৰকাৰ বিষণ্ণ হৈ পৰিছিল যথেষ্ট পৰিমাণে KKR সমৰ্থক আছিল যথেষ্ট পৰিমাণে ৰাজস্থান ৰয়েলছৰ সমৰ্থক আছিল অসম অঞ্চল ৰিয়ান পৰাগৰ দৰ্শনীয় ইনিংছ চাবৰ বাবে সকলোৱে সাজু হৈছিল কিয়নো বিগত যি খেল ৰাজস্থান ৰয়েলছ আৰু পাঞ্জাব কিংছৰ যি খেল অনুষ্ঠিত হৈছিল বৰ্ষাপুৰাত এই ক্ৰিকেট খেলখনত 48 ৰাণৰ দৰ্শনীয় ইনিংছ খেলিছিল অসম সন্তান ৰিয়ান পৰাগৰ যাদু ক্ৰিকেট চিনেমা চাবৰ বাবে সকলোৱে উৎসুকতাৰে বাট চাইছিল কিন্তু দুখৰ খবৰ কালিৰ দিনটোত খেল নহ'ল গুৱাহাটীৰ বৰ্ষাপুৰাত অনুষ্ঠিত হ'ব লগা খেল বাতিল কৰিব লগা হ'ল আৰু বৰ্ষাপাৰাত বৰষুণ যে হয়েই
বৰহাপৰা ষ্টেডিয়াম মানে যে বৰষুণ সেই কথাকে যেন পুনৰ প্ৰতিফলিত হোৱা তেনে এক ধাৰণা প্ৰতিফলিত হল কালিৰ দিনটোতো আৰু প্ৰকৃতিৰ ওচৰত ক্ষীৰণত কৰিব লগা হল সকলোৱে কিন্তু এছিয়াৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে যিসকলে খেল চাবলৈ আহিছিল যিসকলে অনলাইন ক্ৰিকেট অনলাইন টিকেট ক্ৰয় কৰিছিল ক্ৰিকেটৰ বাবে সেইসকলক অনলাইনতে ৰিফাণ্ড কৰি দিয়া হ'ব ধন পুনপুটীয়াকৈ একাউণ্টত জমা কৰা হ'ব আৰু যিসকলে অফলাইন কাটিছিল কাউণ্টাৰত গৈ টিকেট কাটিছিল বিভিন্ন কাউণ্টাৰ স্থাপন কৰা হৈছিল তেওঁলোকে নিজৰ টিকেটসমূহ কাউণ্টাৰত দেখাব লাগিব আৰু তাৰ অনুপাতে তেওঁলোকক সেই পইচা ঘূৰাই দিব এই কথা দুদিনৰ ভিতৰত এই বিশেষ প্ৰক্ৰিয়া সমাপন হ'ব বুলি ইতিমধ্যে এছিয়াৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে